নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাখিফল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ এক নম্বৰটো পুৰুষ বা মহিলাৰ দাঁতৰ ফাৰ্কৰ পৰা জানিব পৰা যায় যে তেওঁলোকৰ ভাগ্য কেনেকুৱা হ'ব আৰু তেওঁলোকৰ স্বভাৱ চৰিত্ৰ কেনেকুৱা হয় দুই নম্বৰটো ভৰি গঠনৰ পৰা জানিব পৰা যায় যে মানুহজন ধনী হ'বনে দুখীয়া হ'ব তিনি নম্বৰটো পুৰুষ বা মহিলাৰ এই জেগাত তিল থাকিলে হয় বহু ভাগ্যশালী তেওঁলোকৰ ভাগ্যৰ দুৱাৰ মুকলি হৈ পৰে চাৰি নম্বৰটো যি পুৰুষৰ দাড়ী নগজে তেওঁলোকৰ ভাগ্য কেনেকুৱা হয় আৰু তেওঁলোকৰ স্বভাৱ চৰিত্ৰ কেনেকুৱা হয় এই সকলোবোৰ কথা এই ভিডিঅ'টোৰ যোগেদি আপোনালোকে সুন্দৰভাৱে জানি ল'ব পাৰিব ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি আমাৰ মনোবল বহাব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব বন্ধু বান্ধৱীসকল এই কথাটো মনা যায় যে সকলো মানুহৰ শৰীৰত তিল বা মাহ জন্মৰ পৰাই থাকে থাকে ভৱিষ্যত পুৰণৰ তিল আৰু মাহক মানুহজনৰ ভাগ্য আৰু ভৱিষ্যতৰ লগত তুলনা কৰি চোৱা হয় মানুহৰ শৰীৰৰ তিলে সেই মানুহজনৰ আৰ্থিক অৱস্থাৰ কথা বুজায় আৰু তিল শৰীৰৰ কিছুমান জেগাত থাকিলে প্ৰেম জীৱনৰ কথাও বুজায় সমুদ্ৰশাস্ত্ৰৰ অনুসৰি শৰীৰৰ ক'ত তিল থাকিলে কি হয় এই বিষয়ে আপোনালোকে এই ভিডিঅ'টোৰ যোগেদি জানি ল'ব পাৰিব ভৱিষ্যত পুৰাণ ওঠৰখন পুৰাণৰ ভিতৰত এখন হয় ভৱিষ্যত পুৰাণত ভৱিষ্যতত হ'ব লগা সকলো ঘটনাৰ কথা উল্লেখ আছে এই পুৰাণত বহু ৰজা মহাৰ জন্মৰ আগতেই তেওঁৰ বিষয়ে উল্লেখ আছে ইয়াৰ বাদেই ইছলাম ধৰ্ম আৰু খ্ৰীষ্টান ধৰ্ম জন্ম হোৱাৰ হাজাৰ হাজাৰ বছৰ আগতেই এই ধৰ্মৰ বিষয়ে এই গ্ৰন্থত ভৱিষ্যত পুৰাণৰ অনুসৰি এই গ্ৰন্থত পঞ্চাশ হাজাৰ চুলুক আছিল কিন্তু বৰ্তমান চৈধ্য হাজাৰহে চুলুক উপলব্ধ আছে বাকী ছয়ত্ৰিশ হাজাৰ চুলুক হেৰাইছে বা কোনোবাই ধ্বংস কৰিছে এই চুলুকত ভৱিষ্যতত হব লগা বহু ৰহস্যৰ কথা উল্লেখ আছে আজিৰ ভিডিঅ'টোৰ যোগেদি ভৱিষ্যত পুৰাণত কোৱা ৰহস্যৰ বিষয়ে আমি আলোচনা কৰিম শৰীৰৰ কি অংগত কেনেকুৱা হ'লে ভৱিষ্যত পুৰাণত কি হ'ব সেই সম্পূৰ্ণ উল্লেখ আছে ভৱিষ্যত পুৰাণত আহক তেনেহ'লে আমি বেছি দেৰি নকৰি আৰম্ভ কৰোঁ এক নম্বৰটো হ'ল মাথাত তিল সমুদ্ৰশাস্ত্ৰৰ অনুসৰি মাথাত তিল থকাটো বহু শুভ মনা যায় কোৱা হৈছে যে যি মানুহৰ মাথাত তিল থাকে তেওঁলোকে বিয়াৰ পিছত বেছি সমস্যাত পৰি থাকে জীৱনসংগী ভাল হ'লেও কেতিয়াবা প্ৰেম কমিবলৈ ধৰে পইচা পাতিৰ কথা ক'বলৈ হ'লে এনে মানুহে পইচা বহু উপাৰ্জন কৰে কিন্তু খৰচো কৰি পেলায় ভৱিষ্যত পুৰাণত ব্ৰহ্মাদেৱে এনেধৰণে কৈছে দুই নম্বৰটো হ'ল হাতত তিল শাস্ত্ৰৰ অনুসৰি হাতত তিল থকাটো বহু শুভ মনা যায় যদি কোনো মানুহৰ সোঁহাতত তিল থাকে তেনেহ'লে সেই মানুহ বহু সাহসী আৰু সৎ স্বভাৱৰ দেখিবলৈ পোৱা যায় তেওঁলোকৰ দাম্পত্য জীৱনো আনন্দময়ভাৱে পাৰ হয় জীৱনত বহু অৰ্থ উপাৰ্জন কৰিব পাৰে এনে মানুহে অলপ কষ্ট কৰিলেই বহু ধন উপাৰ্জন কৰিব পাৰে আৰু যি মানুহৰ বাওঁ হাতত তিল থাকে তেওঁলোকে প্ৰেম আৰু দাম্পত্য জীৱনত কিছু কষ্ট অনুভৱ কৰা দেখিবলৈ পোৱা যায় কিন্তু এওঁলোকৰ স্বভাৱ চৰিত্ৰ বহু ভাল হয় আৰু মাজে মাজে বহু সমস্যাৰ মাজতো এওঁলোক পৰি যোৱা দেখিবলৈ পোৱা যায় কিন্তু এনে মানুহে আৰ্থিক দিশত বহু শক্তিশালী হৈ থাকে তিন নম্বৰটো হ'ল গালত তিল সোঁগালত তিল থাকিলে সমুদ্ৰ শাস্ত্ৰৰ অনুসৰি ইয়াক বহু শুভ বুলি মনা যায় এইগালত তিল থাকিলে প্ৰেম আৰু মৰমৰ বিষয়ে বুজায় বুলি শাস্ত্ৰই কয় শাস্ত্ৰৰ মতে যি মানুহৰ সোঁগালত তিল থাকে তেনে মানুহে বিবাহৰ পিছত প্ৰেম ভাল পোৱা বহু বেছি পোৱা দেখিবলৈ পোৱা যায় আৰু বাঁহগালত তিল থকা মানুহে মধ্যমভাৱে জীৱন অতিবাহিত কৰিব পাৰে প্ৰেম আৰু দাম্পত্যৰ ক্ষেত্ৰতো মধ্যম হিচাপেই পাৰ হয় কিন্তু এওঁলোকে কেতিয়াবা কেতিয়াবা বিশ্বাসঘাতকতাৰ বলি হ'বলগীয়াও হয় চাৰি নম্বৰটো হ'ল ওঠত তিল উঠত তিল থকাটো অশুভ বুলি মনা যায় শাস্ত্ৰৰ মতে যদি কাৰোবাৰ উঠত তিল থাকে তেনেহ'লে প্ৰেমত তেওঁলোকে বেছিকৈ বিফল হোৱা দেখিবলৈ পোৱা যায় আৰু বহু সময়ত প্ৰেমত মৰম কমি যোৱা দেখিবলৈ পোৱা যায় এনে মানুহে সদায় পইচাৰ পিছত লাগি থাকে অৰ্থৰ উপাৰ্জনৰ ক্ষেত্ৰত এওঁলোকৰ গুৰুত্ব বহু বেছি আৰু আৰ্থিক ক্ষেত্ৰত এওঁলোক বহু শক্তিশালীও হয় পাঁচ নম্বৰটো চকুৰ ওচৰত তিল সমুদ্ৰশাস্ত্ৰৰ মতে যি মানুহৰ সোঁ চকুৰ ওচৰত তিল থাকে তেওঁলোকে দাম্পত্য জীৱন অতি সুন্দৰভাৱে পাৰ কৰিব পাৰে আৰু প্ৰেমৰ জীৱনো অতি সুন্দৰভাৱে পাৰ হয় আৰু যদি বাওঁ চকুৰ ওচৰত তিল থাকে তেনেহ'লে দাম্পত্য জীৱনত বাৰে বাৰে কণ্ডল লাগে আৰু প্ৰেমতো বিবাদ সৃষ্টি হয় বেছিকৈ ভৱিষ্যত পুৰাণত ব্ৰহ্মাদেৱে কৈছে যে এজন মানুহক সম্পূৰ্ণ জানিবলৈ হ'লে সেই মানুহজনৰ হাত দাঁত নখ কপাল আৰু দাড়িৰ ফালে ভালদৰে চাব লাগে এই বস্তুসমূহৰ পৰা মানুহজনৰ স্বভাৱ চৰিত্ৰৰ বিষয়ে বহু কথা জানিব পৰা যায় আহক তেনেহ'লে আমি বেছি দেৰি নকৰি সেই সম্পূৰ্ণ কথাবোৰ জানি লওঁ ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি আমাৰ মনোবল বহাব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব এক নম্বৰটো যদি কোনো মানুহৰ ভৰিৰ তৰজনী আঙুলি বুঢ়া আঙুলিতকৈ ডাঙৰ দেখা যায় তেনেহ'লে সেই মানুহে বহু ধন অৰ্জন কৰিবলৈ সক্ষম হয় আৰু তেওঁৰ দাম্পত্য জীৱনো অতি সুখৰ হৈ পৰে দুই নম্বৰটো যিকোনো লোকৰ ভৰিৰ কোমল ডাঙৰ আৰু অলপ ৰঙা বৰণৰ হয় আৰু বেছিকৈ ঘামে তেনে মানুহে সকলো সুখ সুবিধা লাভ কৰিব পাৰে জীৱনত এনে মানুহে বহু সুখত জীৱন অতিবাহিত কৰে তিনি নম্বৰটো যদি কোনো মানুহৰ ভৰিৰ আঙুলি বেলেগ মানুহৰ ভৰিৰ আঙুলিৰ তুলনাত ডাঙৰ হয় তেনে মানুহে কেতিয়াও ভাগ্যৰ সহায় নাপায় এওঁলোকে ভাগ্যৰ সহায় পাওঁতে কিছু কষ্ট কৰিব লাগে চাৰি নম্বৰটো যদি কোনো মানুহৰ ভৰি বগা আৰু শুকান হয় যদি আঙুলিবোৰ ওখোৰা মোখোৰাৰ দৰে হয় আৰু অলপ খহতাৰ দৰে হয় আৰু আঙুলিবোৰ একদম সমান জোখৰ নহয় তেনেহ'লে তেনে মানুহে জীৱনত বহু সমস্যাত পৰে আৰু সদায় তেওঁলোকে অৰ্থৰ সমস্যাত পৰি থাকে পাঁচ নম্বৰটো যদি কোনো মানুহৰ ভৰিৰ সৰু আঙুলিটো বুঢ়া আঙুলিতকৈ ডাঙৰ হয় তেনেহ'লে তেনে মানুহ বহু ধনী হয় সকলো ক্ষেত্ৰতে তেওঁলোকে সফলতা লাভ কৰিব পাৰে ছয় নম্বৰটো যিকোনো মানুহৰ ভৰিৰ নোম যদি নগজে তেনেহ'লে তেওঁলোক কেতিয়াও ধনী হ'ব নোৱাৰে তেওঁলোকে ভাগ্যৰ সহায় লওঁতে কিছু কষ্ট কৰিবলগা হয় সাত নম্বৰটো কোনো মানুহৰ ভৰিৰ দীঘল শকত আৰু মাংসৰে ভৰা হয় তেনে মানুহে ভাগ্যৰ সহায় সদায় পায় গোটেই জীৱনভৰ তেওঁলোকে লাভ কৰিব পাৰে ধনৰ লগতে সকলো ধৰণৰ সুখ সুবিধা তেওঁলোকে লাভ কৰে আঠ নম্বৰটো যদি কোনো মানুহৰ পেটত বেছি চৰ্বি থাকে আৰু সেই চৰ্বিখিনি যদি অলপ গোল হয় তেনে মানুহ সদায় ধনী হয় এনে মানুহে অলপ কষ্ট কৰিলেই সফলতা লাভ কৰিব পাৰে ন নম্বৰটো যি মানুহৰ পিঠি লম্বা হয় তেওঁলোকে বহু সমস্যাৰ মাজত সোমাই থাকে জীৱনত বহু উঠা নমা এওঁলোকে দেখিবলৈ পায় কিন্তু পইচা পাতিৰ ক্ষেত্ৰত এওঁলোকক বহু শক্তিশালী দেখিবলৈ পোৱা যায় দহ নম্বৰটো যি মানুহৰ পেট দীঘল আৰু পাতল হয় এনে মানুহে এটা সময়ত দৰিদ্ৰতাৰ মাজেৰে পাৰ কৰিবলগীয়া হয় আৰু এনে মানুহে অধিক ভোজন কৰাও দেখিবলৈ পোৱা যায় এঘাৰ নম্বৰটো পুৰুষৰ কাৰণে বহল আৰু ডাঙৰ কান্ধ বহু শুভ মনা যায় যদি কোনো মানুহৰ নাভি গোল আৰু দ হয় তেনে মানুহে সদায় ভাগ্যৰ সহায় পায় আৰু ভাগ্য এওঁলোকৰ বহু ভাল হয় সৰু নাভি থকা পুৰুষে জীৱনত বহু সমস্যাৰ মাজত সোমাই পৰা দেখিবলৈ পোৱা যায় সৰু আৰু চেপেটা থুতৰি থকা মানুহে কেতিয়াও ধনৰ সুখ লাভ নকৰে বাকী থুতৰি থকা মানুহৰ কাৰণে বহু শুভ মনা যায় বাৰ নম্বৰটো যি মানুহৰ পিঠি কাছৰ দৰে হয় তেনে মানুহ বহু ধনী হয় তেওঁলোকে বহু ভাগ্যশালী বুলি মনা যায় বা এওঁলোকক বহু ভাগ্যশালী বুলি মনা যায় এনে মানুহে সকলো দিশতে সোনকালে সফলতা লাভ কৰিব পাৰে তেৰ নম্বৰটো যি মানুহৰ ডিঙি দীঘল হয় এনে মানুহে সদায় সমস্যাৰ মাজত সোমাই পৰে সৰু ডিঙি আৰু সাধাৰণ ডিঙিটো বহু শুভ মনা যায় এনে মানুহ বহু ধনী হয় আৰু জীৱনত বহু সফলতা আৰু সন্মান লাভ কৰিব পাৰে যি পুৰুষৰ নাৰীৰ ওপৰৰ ফালেই হয় তেনে মানুহে জীৱনত বহু কষ্ট কৰিব লগা হয় এনে মানুহে জীৱনত সকলো কামতে প্ৰথম বিফল হোৱা দেখিবলৈ পোৱা যায় এনে মানুহে কেতিয়াও সোনকালে সফলতা নাপায় এনে মানুহে গোটেই জীৱন পইচাৰ পিছত লাগি থাকে পইচাৰ ক্ষেত্ৰত এওঁলোক বহু শক্তিশালী দেখিবলৈ পোৱা যায় যদি কোনো মানুহৰ হাতৰ তলুৱা দ হয় এনে মানুহে পিতৃৰ পক্ষৰ পৰা কেতিয়াও ধন লাভ নকৰে যদি হাতৰ তলুৱা অলপ উঠাৰ দৰে হয় তেনেহ'লে শাস্ত্ৰৰ মতে এনে মানুহ মৰমীয়াল আৰু দয়ালো হয় আৰু এনে মানুহ সদায় সুখত থাকে যি মানুহৰ ভৰি শুকান আৰু আঙুলিবোৰ সঠিকভাৱে নাথাকে তেনে মানুহে জীৱনবোৰ দৰিদ্ৰ হৈ থকা দেখিবলৈ পোৱা যায় আৰু যি মানুহৰ ভৰিৰ তলুৱা কলা আৰু একেবাৰে ফটা ধৰণৰ হয় এনে মানুহে এদিন জীৱনত সফলতা লাভ কৰিব পাৰে এনে মানুহে প্ৰথম ভাগত অলপ কষ্ট অনুভৱ কৰে কিন্তু পিছলৈ বা বিয়াৰ পিছত এওঁলোকৰ সকলো সলনি হৈ যায় যি মানুহৰ তলুৱা অলপ হালধীয়া বৰণৰ হয় তেওঁলোক বেয়া কামত লিপ্ত হোৱা বুলি ক'ব পৰা যায় বা এওঁলোক বহু বেমাৰত পৰি থাকে যি পুৰুষৰ ভৰিৰ আঙুলি সাধাৰণতকৈ ডাঙৰ হয় এনে মানুহে জীৱনত বহু সংঘৰ্ষ কৰিবলগীয়া হয় আৰু সফল হ'বলৈও এওঁলোকক বহু সময় লাগে সমুদ্ৰ শাস্ত্ৰত চকুৰ বিষয়েও বহু কথা কোৱা হৈছে এই শাস্ত্ৰৰ অনুসৰি যি পুৰুষৰ সোঁ চকু লৰে তেওঁলোকক বহু শুভ মনা যায় কিন্তু মহিলাসকলৰ কাৰণে ইয়াক বহু অশুভ বুলি মনা যায় মহিলাসকলৰ বাওঁ চকু ল'ৰাটোহে বহু শুভ বুলি মনা যায় যদি মহিলা আৰু পুৰুষৰ দুয়োটা চকু একেলগে লৰে তেনেহ'লে ইয়াক বহু শুভ মনা যায় যদি কোনো মানুহৰ হাতৰ তলুৱা খচুৱাই তেনেহ'লে ইয়াক বহু শুভ বুলি মনা যায় ইয়াৰ অৰ্থ হ'ল আপোনালোকৰ জীৱনত কিবা এটা ভাল হ'বলৈ গৈ আছে বা আপোনালোকে অধিক পৰিমাণে অৰ্থ লাভ কৰিব যেনেধৰণে হাতৰ তলুৱা বা হাতৰ ৰেখা চাই মানুহজনৰ ভৱিষ্যতৰ কথা ক'ব পৰা যায় তেনেধৰণে দাঁত চাই মানুহজনৰ সকলো কথা জানিব পৰা যায় আৰু জানিব পাৰি তেওঁলোকৰ ভৱিষ্যত কেনেকুৱা হ'ব শাস্ত্ৰৰ অনুসৰি যি পুৰুষৰ দাঁতৰ মাজত ফাৰ্ক থাকে তেনে মানুহ স্বভাৱ চৰিত্ৰত বহু ভাল হয় এনে মানুহক আপুনি ভৰসা কৰিব পাৰে এনে মানুহে বেলেগৰ কথা সদায় ভালকৈ ভাবে সদায় বেলেগৰ সুখৰ কাৰণে এওঁলোকে ভাবে এনে মানুহে মনৰ কথা সকলোৰে আগত প্ৰকাশ কৰে এনে মানুহে সদায় আনন্দময়ভাৱে থাকে সেইকাৰণে পৰিয়াল ওচৰ চুবুৰীয়া আৰু আত্মীয়ৰ লগত সুন্দৰভাৱে সময় অতিবাহিত কৰিব পাৰে এনে মানুহৰ ওচৰত ভাল শক্তি সদায় বিৰাজ হৈ থাকে এনে মানুহে টকা পইচাৰ কাৰণে বহু সংযম কৰে এনে মানুহে সুন্দৰকৈ কথা ক'ব জানে আৰু এনে মানুহ বহু ভাগ্যশালী বুলিও মনা যায় পত্নীৰ পৰাও এওঁলোকে বহু মৰম চেনেহ লাভ কৰিব পাৰে হয়তো আপোনালোকে সুন্দৰভাৱে বুজি পালে যদি কিবা অসুবিধা পালে নিশ্চয় মোক তলত কমেণ্ট কৰি জনাব ইয়াৰ পিছৰ ভিডিঅ'টোতে মই আপোনালোকৰ কাৰণে এটা ভিডিঅ'ৰ সহায়ত লৈ আহিম তেনেহ'লে আজিলৈ নমস্কাৰ